নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই দশম শ্ৰেণীৰ পুনৰালোচনা পাঠটিৰ অনুশীলনী R1ৰ 1 নম্বৰৰ প্ৰশ্নকেইটা আলোচনা কৰিবলৈ ওলাইছোঁ। 1 নম্বৰৰ প্ৰশ্নটো হ'ল তলৰ কোনটো অনুপাত একতা সমানুপাত হ'ব। এতিয়া অনুপাতনো কি আৰু সমানুপাতনো কি তাক ক'বলৈ ওলাইছোঁ। অনুপাত মানে হৈছে ভগ্নাংশ আৰু সমানুপাত মানে হৈছে দুটা সমান অনুপাত। তলৰ কোনটো অনুপাত একতা সমানুপাত হ'ব। এ নম্বৰ প্ৰশ্নটো হ'ল 12:21 আৰু 32:56। এতিয়া এই অনুপাত দুটাক যদি আমি সমান বুলি দেখুৱাব পাৰোঁ তেতিয়াহ'লে কি হ'ব, আমাৰ অনুপাত দুটা সমানুপাতত থাকিব। আমাক 12:21 অলপ আগতে কৈ আহিছোঁ যে অনুপাত মানে হৈছে ভগ্নাংশ, গতিকে 12:21ক আমি ভগ্নাংশ আকাৰত লিখিলে কি হ'ব 12/21। এতিয়া 12/21ক আমি কি কৰিব লাগিব, লঘিষ্ঠ আকাৰলৈ লৈ যাব লাগিব। লঘিষ্ঠ আকাৰলৈ লৈ যাব লাগিলে আমি কিহেৰে কাটাকাটি কৰিব লাগিব, 3ৰে। 3ৰে আমি কটাকটি কৰিলে 3 4 গুণ কি হ'ব 12 আৰু 3 7 গুণ কি হ'ব 21, গতিকে কি হ'ল 4/7। ঠিক তেনেদৰে আমি 32:56ক আমি ভগ্নাংশ আকাৰত লিখিলে কি হ'ব 32/56। ইয়াক আমি লঘিষ্ঠ আকাৰলৈ লৈ গ'লে কিহেৰে কাটাকাটি কৰিব লাগিব, 8ৰে কাটাকাটি কৰিব লাগিব। 8 4 গুণ 32 আৰু 8 7 গুণ কি হ'ল 56, গতিকে কি হ'ব 4/7। ইয়াৰ পৰা আমি কি পালোঁ যে 12:21 আৰু 32:56 দুয়োটা অনুপাতৰ মানটো কি হ'ল 4/7, অৰ্থাৎ সমান হ'ল। যিহেতু কি হ'ল আমাৰ 12:21 ইকুৱেল টু 32 কি হ'ল 56 সমান হ'ল, এতেকে কি হ'ব 12:21 আৰু 32:56 সমানুপাত হ'ব। বি নম্বৰ প্ৰশ্নটো হ'ল 18:30 আৰু 14:21। 18:30ক আমি ভগ্নাংশ আকাৰত লিখিলোঁ 18/30 আৰু ইয়াক লঘিষ্ঠ আকাৰলৈ লৈ গ'লে আমি কিহেৰে কাটিব লাগিব, 6ৰে। 6ৰে কেইবাৰ যাব, 3বাৰ। 6 3 গুণ 18, 6 5 গুণ 30, গতিকে 18:30ৰ মানটো হ'ল কিমান 3/5 আৰু 14:21ৰ ভগ্নাংশ ৰূপটো হ'ল কি 14/21। ইয়াক লঘিষ্ঠ আকাৰলৈ লৈ গ'লে আমি কিহেৰে কাটিব লাগে, 7ৰে কাটিব লাগিব। 7 2 গুণে 14, 7 3 গুণ 21, গতিকে ইয়াৰ পৰা আমি কি পাম 2/3 পাম। এতিয়া আমি দেখিলোঁ যে কি এই দুয়োটা অনুপাতৰ মানটো বেলেগ বেলেগ। 18:30ৰ মানটো পালোঁ 3/5 আৰু 14:21ৰ ভেলুটো আমি কিমান পালোঁ 2/3 পালোঁ। যিহেতু কি হ'ল 18:30 আৰু কি 14:21ৰ মানটো একে নহয়, এতেকে কি হ'ব 18:30 আৰু 14:21 সমানুপাত নহয়। যিহেতুকে সমান নহয়, গতিকে কি নাথাকে, ই সমানুপাতত নাথাকে। চি নম্বৰ প্ৰশ্নটো হ'ল 22:33 আৰু 33:24। এতিয়া 22:33ক আমি ভগ্নাংশ আকাৰত লিখিলে 22/33 আৰু ইয়াক লঘিষ্ঠ আকাৰলৈ লৈ গ'লে আমি কিহেৰে কাটিব লাগিব, 11ৰে কাটিব লাগিব। 11 2 গুণ 22, 3 11 33, গতিকে 22:33ৰ মানটো আমি কি পালোঁ 2/3। ঠিক তেনেদৰে 32:24ক আমি ভগ্নাংশ আকাৰত লিখিলে কি হ'ব 33/24 আৰু ইয়াক আমি কিহেৰে কাটাকাটি কৰিম, 3ৰে কাটাকাটি কৰিম। 3ৰে কাটাকাটি কৰিলে কি হ'ব 3 11 33, 3 8 গুণ 24, কিমান পালোঁ আমি 11/8। এতিয়া আমি ইয়াৰ পৰা দেখিলোঁ যে 22:33 আৰু 33:24ৰ মানটো আমাৰ বেলেগ বেলেগ হ'ল। যিহেতু 22:33 আৰু কি 33:24ৰ মানটো একে নহয়, তাৰমানে 22:33 is not equal to 33:24। এতেকে 22:33 আৰু 33:24 সমানুপাত নহয়।
ডি নম্বৰ প্ৰশ্নটো হ'ল 24:28 আৰু 20:25 24:28ক আমি ভগ্নাংশ আকাৰত লিখিলোঁ 24/28 আৰু ইহঁতক আমি কিহেৰে কটাকটি কৰিম 4ৰে 6 4 গুণ 24 আৰু 7 4 গুণ 28 গতিকে 24/28ৰ মানটো আমি কি পালোঁ 6/7 ঠিক তেনেদৰে 20:25ক আমি ভগ্নাংশ আকাৰত লিখিলোঁ 20/25 ইয়াক কিহেৰে কাটিম আমি 5ৰে কটাকটি কৰিম 5 4 গুণ 20 5 5 গুণ 25 গতিকে 20:25ৰ মানটো আমি কি পালোঁ 4/5 পালোঁ গতিকে ডি নম্বৰতো আমি কি দুয়োটা অনুপাত একে নাপালোঁ যিহেতু 24:28 is not equal to 20:25 এতেকে 24:28 আৰু 20:25 সমানুপাত নহয়